নমস্কাৰ, আপোনালোকৰ বাবে এটা বহুত ডাঙৰ খবৰ লৈ আহিছোঁ। আপোনালোকৰ বাবে বিগ ব্ৰেকিং নিউজ। বহু কৰ্মৰত শিক্ষকৰ চাকৰি হয়তো যাব পাৰে, নতুবা বহু শিক্ষক হয়তো কাৰাগাৰৰ আলহী হ'ব লগা পৰ্যায় আহিব পাৰে, নতুবা বৰ্তমান যিটো আবেদন টেট শিক্ষক নিযুক্তিৰ যি আবেদন, সেই আবেদনৰ মেধা তালিকাৰ পৰা বহুতৰে নাম হয়তো বাতিল হ'ব পাৰে। আপোনাৰ অৰ্হতা থাকিলেও, আপোনাৰ কাট অফ মাৰ্কে কভাৰ কৰিলেও আপুনি হয়তো সেই মেধা তালিকাৰ পৰা আউট হ'ব পাৰে, নতুবা আপুনি কাৰাগাৰৰ আলহীও হ'ব লগা হ'ব পাৰে। তেনেকুৱা এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। আপোনালোকে নিশ্চয় দেখিছে যে কাহিলিপাৰা এছ চি আৰ টিৰ কাৰ্যালয়ত চি এম ভিজিলেঞ্চৰ অভিযান চলিছে শিক্ষা বিভাগৰ আণ্ডাৰত। আৰু যিসকলে এছ চি আৰ টিৰ আণ্ডাৰত ডি এল এড উত্তীৰ্ণ হৈছিলে, সেই ডি এল এড প্ৰাৰ্থীসকলৰ বাবে এইটো এটা ভয়াৱহ খবৰ। আৰু এই চি এম ভিজিলেঞ্চৰ অভিযানত শিক্ষা বিভাগৰ তৰফৰ পৰা এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে, বহুত তথ্য ফাদিল হৈছে। এছ চি আৰ টিৰ আণ্ডাৰত বহু ঠিকাদাৰে প্ৰায় 55 কোটি টকা সংগ্ৰহ কৰা বুলি অভিযোগ উঠিছে ভুৱা প্ৰাৰ্থীৰ পৰা। ভুৱা প্ৰাৰ্থীৰ নম্বৰ বঢ়াই দিয়াৰ বিনিময়ত 55 কোটি টকাৰ লেনদেন হোৱাৰ অভিযোগ ইতিমধ্যে ফাদিল হৈছে। বহুত টেট শিক্ষক স্কুলৰ পৰিৱৰ্তে কাৰাগাৰত থাকিব লাগিব, নতুবা বহুত টেট প্ৰাৰ্থী মেধা তালিকাৰ পৰা বাতিল হ'ব, আনকি কাৰাগাৰৰ আলহী পৰ্যন্ত হ'ব লগা হ'ব পাৰে। এই ক্ষেত্ৰত মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ এটা প্ৰতিবেদন, আপোনালোকে নিজেই শুনক, নিজেই চাওক কি হৈছে এছ চি আৰ টিৰ আণ্ডাৰত ভুৱা ডি এল এড ডিগ্ৰীধাৰীৰ। কাৰ্যালয়ত অভিযান চলাই চি এম ভিজিলেঞ্চে বহু ফাইল জব্দ কৰিছে, 53 কোটি টকা ঠিকাদাৰক মোকলাই দিয়া হৈছে। এইখিনি তথ্য পোহৰলৈ আহিছে, শিক্ষা বিভাগৰ তদন্তত এই তথ্য পোহৰলৈ আহিছে। 7 জনকৈ ঠিকাদাৰক মোকলাই দিয়া হৈছিল এই ধনৰাশি, ধন ব্যয়ৰ কোনো ধৰণৰ বিভাগীয় অনুমতি নাছিল। ছাৰক ইতিমধ্যে আমি প্ৰতিনিধিমণ্ডল দৰ্শকসকলক কিছু দৃশ্যাংশ দেখুৱাবলৈ সক্ষম হ'ম যে কেনেদৰে এছ চি আৰ টিৰ যি কাহিলিপাৰাস্থিত কাৰ্যালয়, কাহিলিপাৰাস্থিত কাৰ্যালয়ৰ পৰা ইতিমধ্যে বহু সামগ্ৰী, বহু ফাইল ইতিমধ্যে মুখ্যমন্ত্ৰী তদাৰকি কোষে জব্দ কৰিছে। আৰু এই ফাইলবিলাকত বিশেষকৈ আছে যে সেই সময়ত যিখিনি ভুৱা শিক্ষাৰ্থী দেখুৱাই তেওঁলোকৰ পৰা ধনৰ বিনিময়ত চাৰ্টিফিকেট দিয়া হ'ল, সেইখিনি আছে। তাৰ সমান্তৰালকৈ তেওঁলোকক যি আবণ্টন, কামৰ আবণ্টন দিয়া হৈছিল, আৰু সেই সকলো তথ্য ইতিমধ্যে চি এম ভিজিলেঞ্চৰ তদন্তত পোহৰলৈ অহাৰ পূৰ্বে শিক্ষা বিভাগৰ তদন্তত পোহৰলৈ আহিছে। আৰু শিক্ষা বিভাগৰ তদন্তত পোহৰলৈ অহা এই সকলো কথা ইতিমধ্যে চি এম ভিজিলেঞ্চে তন্নতন্নকৈ পৰীক্ষা কৰিছে। আজি 2টা স্থানত ইতিমধ্যে আৰ চি এম ভিজিলেঞ্চৰ অভিযান চলিছে। ৰঙিয়া আৰু দলগাঁৱৰ যি বেচিক ট্ৰেইনিং চেণ্টাৰ আছে, বেচিক ট্ৰেইনিং চেণ্টাৰত অভিযান চলিছে আৰু তাৰ পৰা তেওঁলোকে নমুনা সংগ্ৰহ কৰিছে। আৰু তাত এই যি পি ডব্লিউ ডিৰ একাংশ লোকক লৈ লগত লৈছে, তেওঁলোকে লৈ তাত ভেলুৱেশ্যন কৰা হৈছে। শেৱালী দেৱী শৰ্মা নামৰ যিগৰাকী আই এছ অফিচাৰ, এই আই এছ অফিচাৰগৰাকী গ্ৰেপ্তাৰ হ'ব পাৰে যদি গৃহ বিভাগে অনুমতি দিয়ে গোচৰ ৰুজু কৰিবলৈ। তাৰ সমান্তৰালকৈ শেৱালী দেৱীৰ সমান্তৰালকৈ গ্ৰেপ্তাৰ হ'ব পাৰে সেই সময়ত যিজন, অৰ্থাৎ 17 চনৰ পৰা 22 চনলৈকে ডেপুটি ডাইৰেক্টৰ হিচাপে থকা এল এন সোণোৱাল নামৰ যিজন বিষয়া, তেওঁ গ্ৰেপ্তাৰ হ'ব পাৰে। তাৰ সমান্তৰালকৈ অজিত পাল সিং নামৰ যিজন শেৱালী দেৱী শৰ্মাৰ জোঁৱায়েক আছিল, সেই জোঁৱায়েকগৰাকীও গ্ৰেপ্তাৰ হ'ব পাৰে। আৰু এনেদৰে মুঠ প্ৰায় 10জনমান লোক সমগ্ৰ প্ৰক্ৰিয়াটোত গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে। কিন্তু এতিয়ালৈকে গোচৰ ৰুজু হোৱা নাই, তদন্ত প্ৰক্ৰিয়া চলি আছে। তদন্ত প্ৰক্ৰিয়াৰ অন্তত যেতিয়া গৃহ বিভাগে অনুমতি প্ৰদান কৰিব তেতিয়াই এই বিষয়াসকল তথা এই কৰ্মচাৰীসকল, সমান্তৰালকৈ ঠিকাদাৰসকল সকলো